Saban bisang এতিয়া অংকল পাবা কৰিবলৈ সাজু হোৱা আৰম্ভ কৰা this is our school we will come to school every day we love and respect our teacher we will keep our school clean will be friendly with our friends regulation of the school. We are the citizens of our country and will try to return the dignity of our country. এতিয়া মহলকৰ মানে সত্যনাথ বৰা কৈছিল যে পৃথিৱীৰ বিদ্যাত উপায়টো ধনৰ নিচিনা ৰবীন্দ্ৰনাথ ঠাকুৰে কৈছিল যে নিৰক্ষৰতা মানে জ্ঞানহীনতা নহয় আব্রাহাম লিখনে কৈছিল যে নোৱাৰা শব্দটো মুখ ভালো থাকে মহাবীৰে কৈছিল যে পৰ্ব একোনা হইয়া দিব সাবধান বিশাল এতিয়া কুইজ আৰু হাতৰ ভাৰতৰ প্ৰথম মহাকাশচাৰীজনৰ নাম কি আকাশ শৰ্মা উত্তৰ এনেকি বস্তু আছে যা আদি আছে অন্তনাই কিন্তু জন্ম আছে নিতু নাই হয় শুদ্ধ উত্তৰ আবেতাই মাতিলে ওলাই নাহে শুদ্ধ উত্তৰ সাবধান বিশাল বাতৰি এতিয়া বাতৰিৰ নাম আজি নিয়মীয়া বাৰ্তা কাকতত প্ৰকাশিত